নমস্কাৰ আজি তৃতীয় বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হৈ গ'ল তাৰে এজনে আহি মোক সুধিছে বোলে দাদা অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল মই বোলো ডাইৰেক্ট চুমি বৰা তেখেতে কৈছে হেই বোলে নহয় নহয় চাইদা অনা টাইমৰহে আছিল তাৰপিছত মই ভাবিছোঁ অঁ চুমি বৰা অসমৰ প্ৰথম মহিলা কোৰিঅ'গ্ৰাফাৰ আছিল নে কি কৰে জগচ এ পাৰ্ট আমি অসমত ইমানেই আজি অসমত ইমানেই চুমি বৰা বিশাল ফুকন তাৰ্কিক ইমানেই আজি চৰ্চাত আছে যে আমি অসমৰ আকাশে বতাহে গাঁৱে ভূঞে মাত্ৰ তেওঁলোকৰ নামেই প্ৰচাৰ হৈ আছে আৰু প্ৰত্যেকজনৰ মুখতেই তেওঁলোকৰ নাম আৰু তেওঁলোক ইমান ৰাইজৰ মাজত অহাৰ মূল কাৰণটো কি ট্ৰেডিং স্কেম এটকা দুটকাৰ স্কেম নহয় হাজাৰ কোটি টকাৰ স্কেম কিন্তু অকল তেওঁলোকেই জানো স্কেম কৰিছিল তেনেকুৱা স্কেম ট্ৰেডিং এফেক্ট নামৰ এটা কোম্পানী আহিও আমাৰ ইয়াত কৰি গ'ল আৰু সেই ট্ৰেডিং এফেক্টছত আমিও বিনিয়োগ কৰিছিলোঁ টকা কিন্তু চুমি বৰা তাৰ্কিক বা বিশাল ফুকন যিদৰে ইমান চৰ্চাত আছে ট্ৰেডিং এফেক্টছ কিয় আজি ইমান চৰ্চাত নাই আৰু ট্ৰেডিং এফেক্টত যেতিয়া আমি মানুহে প্ৰশ্ন কৰিব পাৰে তোমালোকে নিজে বিনিয়োগ কৰিছিলা তোমালোকৰ টকা তোমালোকে বিনিয়োগ কৰিলে এতিয়া ৰাইজক ইমান হাৰাশাস্তি কিয় দিছা কিন্তু প্ৰথম যেতিয়া আমি বিনিয়োগ কৰিব গৈছিলোঁ তেতিয়া আমি মোৰ পইণ্ট এটাই যে আমি যেতিয়া কিবা এটা বিনিয়োগ কৰিব গৈছোঁ টকা তেতিয়া ইণ্টাৰনেটতে হওক বা ইউটিউবতে হওক ছাৰ্চ কৰিছোঁ কেনেবাকৈ এইটো স্কেম হয় নেকি বা এনেকুৱা ধৰণৰ কিবা হ'ব পাৰে নেকি তেতিয়া কোনো ছমাহৰ ভাগত কোনো ধৰণৰ এনেকুৱা শিক্ষা দিবলৈ বা জ্ঞান দিবলৈ মানুহ অহা নাছিল যেতিয়াই এইবিলাক এড এজনে এজনকে ধৰা পৰিছে ইউটিউবত ছাৰ্চ কৰিবা চুমি বৰা স্কেম আমক স্কেম আপোনালোকে কিয় বিনিয়োগ কৰিলে আৰে ভাই চোৰ গ'লে বুধি বৰষুণ গ'লে জাপি কোনো কাম নাই এতিয়া স্কেম হৈ গ'ল তোমালোকে কোনো জ্ঞান দি লাভ নাই মানুহে জ্ঞান পাই গ'ল যে এনেকুৱা ধৰণৰ কোনো প্ৰতিষ্ঠান আহিলে আমি তাত কোনো ধৰণৰ বিনিয়োগ কৰিব নালাগে আমিও জ্ঞান পাই গ'লোঁ এতিয়া আমাক জ্ঞান দি লাভ নাই প্ৰথমে দিব লাগিছিল সেইকাৰণে মই কৈছোঁ চোৰ গ'লে বুধি বৰষুণ গ'লে জাপি কোনো কাম নাই